বিলেচিপাৰা এক বৰ্তমান অপৰাধ আৰু অপৰাধী ৰম্যভূমি বুলি ক'ব পাৰি এক প্ৰকাৰ, কাৰণ বিলেচিপাৰাত এটাৰ পিছত এটাকৈ যি হত্যাকাণ্ড সংঘটিত হৈ আছে তাৰ কোনো তদন্ত নোহোৱাৰ ফলত যোৱা শুক্ৰবাৰ দিনা মাজৰাতি প্ৰায় মাজৰাতিত দুৰ্বৃত্ত দল আহি পেলাই এই ৰাণীগঞ্জ উপ আৰক্ষী চকীৰ অন্তৰ্গত কুচাঘাটিত শ্বাহজালাল হক আৰু নাজিমা বেগমৰ যি হত্যাকাণ্ড ইতিমধ্যে সমগ্ৰ বিলেচিপাৰাত এক খলকণ্ডি সৃষ্টি কৰিছে আৰু যি এক উত্তেজনাময় পৰিৱেশৰ সৃষ্টি কৰিছে তাৰ সমগ্ৰ দৃশ্য মই কেমেৰা পাৰ্চন দেখাবলৈ অনুৰোধ জনাইছোঁ। মই আহি বৰ্তমান এই বিলেচিপাৰা মহকুমাৰ অন্তৰ্গত ৰাণীগঞ্জ উপ আৰক্ষী চকীৰ অন্তৰ্গত যি কুৰ্চাঘাটিত যি ডাবল হত্যাকাণ্ড বুলি ক'ব পাৰি, স্বামী আৰু স্ত্ৰী শ্বাহজালাল হক আৰু নাজিমা বেগমৰ যি হত্যাকাণ্ড এক সমগ্ৰ ৰাণীগঞ্জ অঞ্চলত যি এক তীব্ৰ উত্তেজনাৰ সৃষ্টি কৰিছে তাৰ সমগ্ৰ দৃশ্য মই দেখাবলৈ অনুৰোধ জনাইছোঁ। ইতিমধ্যে ঘৰখনত লোকে লোকাৰণ্য হৈ পৰিছে আৰু সমগ্ৰ অঞ্চলখনত এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। ইতিমধ্যে একমাত্ৰ এটি কন্যা সন্তান যিয়ে ঘৰত নাছিলে আৰু যাৰ এই পৰিয়ালটোত কেৱলমাত্ৰ দুজনে আছিলে, এই যি হত্যা দুৰ্বৃত্ত হত্যা কৰা শ্বাহজালাল হক আৰু আপোনাৰ হেৰি নাৰ্জিমা স্ত্ৰী নাৰ্জিমা বেগম বুলি শোৱাপাটিত আজি দুৰ্বৃত্ত আহি পেলাই কেনেকৈ এই সংঘটিত কৰিব পাৰিলে একমুখে ক'ব গ'লে ৰাইজে সমগ্ৰ বিলেচিপাৰা বৰ্তমান এক হত্যাকাণ্ডৰ ৰম্যভূমি বা অপৰাধ আৰু অপৰাধীৰ ৰম্যভূমি বুলি ক'ব পাৰি। এইখনে ঘৰ যিটো ঘৰত তেখেতৰ একমাত্ৰ মাত্ৰ এই ঘৰখনত কেৱলমাত্ৰ এজনী তেখেতৰ কন্যা সন্তানে এৰি থৈ গুচি গ'ল চিৰদিনৰ কাৰণে দুৰ্বৃত্ত হত্যা কৰিলে এই নাৰ্জিমা বেগম আৰু শ্বাহজালাল হকক। ইতিমধ্যে তেখেতৰ কন্যা সন্তানে চকত ভাগি পৰিছে, তেখেতে আত্মীয় স্বজনে আহি ঘৰখনত আপোনালোকে প্ৰত্যক্ষ কৰিছে যে কোনেও এই মুহূৰ্তত কোনো কথা ক'ব পৰা অৱস্থাত নাই, কাৰণ তেওঁলোকে সমগ্ৰ অঞ্চলৰ লগতে পৰিয়ালবৰ্গ ইতিমধ্যে চকত ভাগি পৰিছে। যদি সম্ভৱ হয় মই তেখেতৰ যি কন্যা সন্তান এৰি থৈ গ'ল এইখন পৃথিৱীত তেখেতৰ মুখেৰে মই দুষাৰমান জানিবলৈ যত্ন কৰিম। হয় ভণ্টি, তোমাৰ মা দেউতাৰ যোৱাকালি যি ঘটনা ঘটিলে ইতিমধ্যে অৱগত গোটেই বিলেচিপাৰা, কি জনাব তুমি তোমাৰ মা দেউতাৰ মানে কি দাবী বিচৰা? অকল মই এইটোৱে ক'ব বিচাৰোঁ যে মোৰ মা দেউতাকক যোনে হত্যা কৰিলে তাক যাতে ফাঁচি দিয়া হয়। মোৰ নিচিনা আৰু যাতে কাৰো লগত নহয়, যিটো মোৰ লগত হৈছে আৰু যাতে কাৰো লগত নহয়, সেইকাৰণে মই ক'ব বিচাৰোঁ যে যিয়ে এনেকুৱা কৰিছে তাক যাতে কঠিনতকৈ কঠিন শাস্তি দিয়ে। হয় নিশ্চয় অতিকৈ দুখৰ বিষয়, একমাত্ৰ পৰিয়ালটোত এটিয়ে কন্যা সন্তান এই শ্বাহজালাল হক আৰু নাৰ্জিমা বেগম এইখন পৃথিৱীৰ পৰাই দুৰ্বৃত্তই তেওঁলোকক মাজৰাতি শোৱাপাটিতে হত্যা কৰা ঘটনাই সমগ্ৰ বিলেচিপাৰাত এক উত্তেজনাময় পৰিৱেশ বিৰাজ কৰা পৰিলক্ষিত হৈছে। ডাবল হত্যাকাণ্ডই যি বিলেচিপাৰাৰ জোকাৰি গৈছে বৰ্তমান, এই বিলেচিপাৰা জোকাৰি যোৱা এই হত্যাকাণ্ড বিলেচিপাৰা মহকুমাৰ অন্তৰ্গত কুচাঘাটিৰ যি শ্বাহজালাল হক আৰু নাৰ্জিমা বেগমক যি দুৰ্বৃত্ত আহি পেলাই হত্যা কৰিলে শোৱাপাটিত, এই তাকো শোৱাপাটিতো হত্যা হেৰি নহয়, বেলেগ কোনো জেগাত নহয়, কাৰণ বিচনাত শুই থকা অৱস্থাত দুৰ্বৃত্তই যি হত্যা কৰিলে আৰু দুৰ্বৃত্তই এইটো পথেদি অহা বুলি আমাক ইতিমধ্যে অঞ্চলৰ ৰাইজে জনাইছে যে পিছফালেদি এইটো যি আপোনালোকে এটা গেটৰ নিচিনা দেখা পাইছিলে আৰু এইটো প্ৰৱেশদ্বাৰেদি সোমাই পেলাই তেওঁলোকে এই শ্বাহজালাল হক নাৰ্জিমা বেগম এই তেখেতসকলক দম্পতীহালক পোনে পোনে আহি পেলাই মই কেমেৰা পাৰ্চন দেখাবলৈ অনুৰোধ জনাইছোঁ। এইটো ৰুম আছিলে, এইটো ৰুমত ইতিমধ্যে আৰক্ষী উচ্চ পদস্থ বিষয়াসকলে উপস্থিত হৈছে আৰু এইখনে বিচনা যিখন বিচনাত মই কেমেৰা পাৰ্চনক অনুৰোধ জনাইছোঁ যে এইখনে বিচনা যিখন আপোনালোকে দেখা পাইছে এইখনে বিচনা আছিলে যিখন বিচনাত হেৰি এই আমাৰ ৰাণীগঞ্জৰ কুচাঘাটিত যি লমহৰ্ষ হত্যাকাণ্ড বুলি ক'ব পাৰি এক প্ৰকাৰ যি ভয়ানক হত্যাকাণ্ড আছিলে আৰু এইখন বিচনাতে শুই আছিলে শ্বাহজালাল হক আৰু তেখেতৰ অৰ্ধাংগিনী তেখেতৰ পত্নী নাৰ্জিমা বেগম আৰু এইখন বিচনাতে মাজৰাতিত শোৱাপাটিত আহি পেলাই দুৰ্বৃত্তই কেনেকৈ এনেকুৱা ধৰণৰ হত্যাকাণ্ড সংঘটিত কৰিব পাৰিলে এয়া এক ডাঙৰ প্ৰশ্ন। আৰু ইতিমধ্যে ধুবুৰী জিলা প্ৰশাসন বা বিলেচিপাৰা প্ৰশাসনৰ ফালৰ পৰা উচ্চপদস্থ বিষয়াসকলে আহি ইতিমধ্যে ঘটনাস্থলীৰ তদন্ত আৰম্ভ কৰিছে। আমি
শুনা পোৱা মতে ইতিমধ্যে গুৱাহাটীৰ পৰা ফৰেনচিক লেবৰেটৰী টীমো আহি পাইছে। তেওঁলোকে নিশ্চয় আৰক্ষী বিষয়ে নিশ্চয় তদন্ত কৰি পেলাই এই দুৰ্বৃত্তৰ হেৰি কৰাৰ সক্ষম হ'ব, আমাৰ এটা দৃঢ় বিশ্বাস আছে, আৰক্ষীৰ ওপৰত আমাৰ বিশ্বাস আছে। আৰু পোনে পোনে মই এই পৰিয়ালবৰ্গত উপস্থিত হোৱা এগৰাকী তেখেতৰ আত্মীয় আছে, মই পোনে পোনে দুআষাৰমান জানিবলৈ যত্ন কৰিম। কি জনাব, যোৱাকালি এক বেদনাদায়ক এটা ঘটনা সংঘটিত হ'ল এই ৰাণীগঞ্জ কুচাঘাটীত, আপোনালোকে নিশ্চয় অৱগত, পৰিয়ালৰ মানুহ হিচাপে বা পৰিয়ালৰ ব্যক্তি হিচাপে কি অনুৰোধ জনাব? মই ধন্যবাদ আপোনালোকৰ চেনেলৰ জৰিয়তে মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক, মাননীয় এছ পি মহোদয়ক, ডি চি মহোদয়ক মই অনুৰোধ জনাম তানি। এই যি মৰ্মহ এটা অৱস্থা হ'ল, ইয়াত যোৱা শুক্ৰবাৰৰ যোৱা ৰাতি যিটো ঘটনা হ'ল, এই ঘটনাত কেৱল মই বুলি নহয় বা আমাৰ এই পৰিয়াল বুলি নহয়, এই অঞ্চলৰ সমূহ ৰাইজে এক মানে নিজকে কিবা অন্তৰত ভয়াৱহ এটা সৃষ্টি হোৱাৰ নিচিনা হৈ গৈছে, কাৰণ আগতো কেইবাবাৰ এনেকুৱা ঘটনা হৈ গৈছে। তো সেইকাৰণে মই ক'ব খোজোঁ যে যিসকল ব্যক্তিয়ে দুষ্কৃতিকাৰী এই ঘটনা কৰিলে তেওঁলোকৰ প্ৰতি উচিত এটা বিচাৰ হ'ব লাগে, তেওঁলোকক যেনেকে নহওক প্ৰশাসনে যিকোনো পদ্ধতিৰ দ্বাৰা তেওঁলোকক শাস্তি বিহিব লাগে। কাৰণ এই যদি বাৰে বাৰে এই ঘটনাটো এনেকুৱা ধৰণৰ হৈ থাকে, এই অঞ্চলৰ ৰাইজে ইয়াতে বসবাস কেনেকৈ কৰিব, কেনেকৈ থাকিব, এই চিন্তিত হৈছে। আৰু চাওক, যি দুজনক হত্যা কৰিলে তেওঁ কণমানি এজনী ছোৱালী থৈ গুচি গ'ল, ইয়াৰ নিচিনা আৰু মানে দুখদায়ক কথা এই অঞ্চলৰ বা অসমবাসীৰ কাৰণে হ'ব পাৰে নেকি? মই সেইকাৰণে প্ৰশাসনক মই অনুৰোধ জনাইছোঁ, তানি অনুৰোধ জনাইছোঁ, দাবী কৰিছোঁ যে আমাক উচিত বিচাৰ লাগে। আমি যাতে আমাৰ এই বংশ, আমাৰ এই অঞ্চলৰ ৰাইজে যাতে এই যি দুষ্কৃতিকাৰীয়ে যি ঘটনা কৰিলে, হত্যা কৰিলে দুজনকৈ ব্যক্তিক, এই দুজন ব্যক্তিক যাতে সঠিকভাৱে আইনগত ব্যৱস্থা লৈ আমাৰ ৰাইজক যাতে সকাহ দিয়ে আৰু এই পৰিয়ালবৰ্গক যাতে সকাহ দিয়ে, সেইটোৱে মই দাবী জনাইছোঁ। হয়, এয়া আছিলে এই সাজালাল হক আৰু নাৰ্জিমা বেগমৰ নিশ্চয় আত্মীয়। আচৰিত কথা, এইখন বিলেচিপৰাত এটাৰ পিছত এটাকৈ হত্যাকাণ্ড সংঘটিত হৈ আছে। নিশ্চয় যদি ইয়াৰ আগতে যদি যিবিলাক হত্যাকাণ্ড সংঘটিত হৈছিলে সেইবিলাকৰ যদি উচিত তদন্ত হ'লহেঁতেন বা উপযুক্ত দোষীক যদি উপযুক্ত কৰায়ত্ব কৰি পেলাই শাস্তি বিহিব পাৰিলে হয়, তেনেহ'লে আজিৰ এই নাৰ্জিমা হক, নাৰ্জিমা বেগম বা সাজালাৰ হকৰ আজি এনেকুৱা পৰিস্থিতি নহ'লহেঁতেন। গতিকে অঞ্চলবাসীয়ে এটাই দাবী উত্থাপন কৰিছে যে এই নাৰ্জিমা বেগমৰ আৰু সাজালাৰ হকৰ হত্যাকাণ্ডই এইখন বিলেচিপৰাৰ শেষ হত্যা হক, পুনৰাই যাতে এনেকুৱা ধৰণৰ সাজালাল হক আৰু নাজিমা বেগম যাতে এনেকুৱা ধৰণৰ হত্যাকাণ্ডৰ সন্মুখীন হ'ব নালাগে, বিলেচিপাৰা প্ৰশাসন, অসম চৰকাৰ বা ধুবুৰী জিলা প্ৰশাসনক এই অঞ্চলৰ ৰাইজৰ এটাই দাবী। কেমেৰা পাৰ্চনৰ সৈতে বিলেচিপাৰাৰ পৰা মই শৰীফ আহমেদ, দা নিউজ প্লাছ।